নমস্কার আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅটো আপোনালোকৰ কাৰণে বহুতেই প্ৰয়োজনীয় ভিডিঅ, তো সেইকাৰণে ভিডিঅটো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব, নহলে আপোনালোকে অকণমান যদি ষ্টেপ মিছ কৰি দিয়ে তেন্তে আপোনালোকৰ কাৰণে ভৱিষ্যতলৈ গৈ বিপদজনক হ'ব পাৰে। তো বন্ধু বান্ধৱীসকল, আপোনাৰতো চাগে নিশ্চয় মোবাইল আছে, সকলোৰে মোবাইল আছে, আৰু মোবাইল থকাৰ কাৰণে এই ভিডিঅটো আপোনালোকে চাব পাৰিছে। গতিকে আপোনাৰ যিহেতু মোবাইল আছেই, তো এই ভিডিওটো সম্পূৰ্ণকৈ চাব। আপোনাৰ কাৰণে এটা খুবেই ভাল খবৰ ওলাইছে। তো বন্ধু বান্ধৱীসকল, মোবাইল থকা লোকসকলৰ কাৰণে সেই ভাল খবৰটোনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। তো মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক যাতে নিতৌ আপোনালোকে চাবলৈ পায়। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই আপোনালোকৰ মোবাইলত আপোনালোকে এটা সংখ্যা ছেভ কৰি ৰাখক, বা আপোনালোকে ডাইল পেডত এটা নাম্বাৰ ডাইল কৰক, আৰু তাৰ পাছত আপোনালোকক যি কম তাকে আপোনালোকে কৰি যাব। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ ডাইল পেডত *#09# এই নাম্বাৰটো আপোনালোকে ডাইল কৰক। নাম্বাৰটো যদি ডাইল কৰিলে তেন্তে ডাইল কৰাৰ লগে লগে আপোনাৰ মোবাইলৰ IMEI নাম্বাৰ ওলাই পৰিব আপোনালোকৰ সন্মুখত। হয়তো এতিয়া নম্বৰ কেইটামান ওলাইছে, আৰু এই নম্বৰকেইটা আপোনালোকে ক'ৰবাত ভালদৰে টুকি ৰাখক, এখন বহীত ভালদৰে লিখি ৰাখক, নতুবা আপোনালোকে স্ক্ৰীনশ্বট লৈ কাৰোবাৰ এজন আপোনাৰ ঘৰৰ মানুহলৈ এই নাম্বাৰটি শ্বেয়াৰ কৰি থওক। শ্বেয়াৰ কিয় কৰিবলৈ কৈছোঁ, আপোনালোকে খবৰটো যেতিয়া সম্পূৰ্ণকৈ চাব তেতিয়া আপোনালোকে বুজি পাব। মোবাইল আজিকালি বহু ক্ষেত্ৰত চুৰি হৈ যায়। মোবাইল চুৰি হৈ যোৱাৰ পাছত আৰু বিচাৰি পোৱাটো খুবেই কঠিন হৈ পৰে। আপোনালোকে কমপ্লেইন কৰিব পাৰে মোবাইল চুৰি হোৱাৰ কথা আপোনালোকৰ ওচৰৰ থানাত, কিন্তু বহু সময় লাগি যায় মোবাইলটো বিচাৰোঁতে। তো সেইকাৰণে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা যিসকলৰ মোবাইল আছে তেওঁলোকৰ কাৰণে এটা খুব সুন্দৰ ৱেবছাইট মুকলি কৰিছে, যিটো ৱেবছাইটত আপোনালোকে কমপ্লেইন কৰাৰ লগে লগেই আপোনাৰ মোবাইলটো কোনে চুৰি কৰিছে, ক'ত চুৰি কৰি নিয়া হৈছে, আপোনাৰ মোবাইলটোত কাৰ নাম্বাৰ নতুনকৈ লগোৱা হৈছে, সকলোবিলাক ডিটেইলছ কুইক মানে লগলগ আহি যাব। তো সেইকাৰণে আপোনালোকক এই নম্বৰকেইটা টুকি ৰাখিবলৈ ক'লোঁ। এই নম্বৰকেইটাই আপোনালোকক সহায় কৰিব আপোনালোকৰ মোবাইল যদি কেতিয়াবা হেৰাই যায় বিচাৰি উলিওৱাত। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা যিটো নেকি ৱেবছাইট মুকলি কৰিছে, সেই ৱেবছাইটটোৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপোনালোকক দি দিছোঁ। তাত যদি আপোনালোকে ক্লিক কৰে, ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আপোনালোকে দেখা পাব। তাত আপোনালোকক কেইবাটাও অপশ্যন আপোনালোকে পাব। প্ৰথমটো হৈ গ'ল ব্লক ষ্টলেন অব্লিক লষ্ট মোবাইল। আপোনাৰ মোবাইল যদি হেৰাই যায় তেন্তে আপোনালোকে এই প্ৰথমটো অপশ্যনত যদি ক্লিক কৰে তেন্তে আপোনালৈ এখন ফৰ্ম আহিব, আৰু এই ফৰ্মখনত আপোনালোকক প্ৰথমে আপোনালোকৰ ডিভাইচৰ ডিটেইলছ দিবলৈ ক'ব। মই যে আপোনালোকক স্ক্ৰীনশ্বট মাৰি থ'বলৈ কৈছিলোঁ নাম্বাৰকেইটা, ইয়াতে আপোনালোকে এণ্ট্ৰি কৰিব লাগিব, আৰু মোবাইলটো কোন ব্ৰেণ্ডৰ হয় আৰু লগতে ডিভাইচটোৰ নাম কি, সকলোবিলাক দিব লাগিব। আৰু তাৰ লগতে আপোনালোকে মোবাইলটো কিনাৰ সময়ত যিখন নেকি ৰিচিপ্ট নেকি পাইছিলে, সেই ৰিচিপ্টখন ইয়াতে আপলোড কৰিব লাগিব। তাৰ পাছতেই সেই ফৰ্মখন ফিল আপ কৰাৰ পাছত নেক্সটত আপোনালোকে য'ত মোবাইলটো হেৰাইছিলে, মানে কোন জেগাৰ পৰা আপোনাৰ মোবাইলটো হেৰাইছিলে, তাৰ ইনফৰ্মেশ্যনবিলাক নেক্সট ফৰ্মখনত ফিল আপ কৰিব লাগিব। আৰু ইয়াতে আপোনালোকে কি কৰিব লাগিব, এই কামটো কৰাৰ আগত আপোনালোকে আগতীয়াকৈ আপোনালোকৰ ওচৰৰ যি নেকি থানা পৰে তাত এখন কমপ্লেইন কৰিব লাগিব, আৰু কমপ্লেইন কৰাৰ লগে লগে FIR যিটো নেকি কপি থাকে সেইটো আপোনালোকে ফটো মাৰি আনি ইয়াত আপলোড কৰিব লাগিব। তাৰ পাছতেই আহি যাব তৃতীয়খন ফৰ্ম, যিখন ফৰ্মত আপোনাৰ ফুল ডিটেইলছ দিবলৈ ক'ব, আপোনাৰ ডিটেইলছ, আপোনাৰ নাম, মোবাইল নাম্বাৰ, আপোনালোকৰ ডকুমেণ্ট পাতি দিবলৈ ক'ব। আৰু আপোনালোকে যেতিয়াই নেকি এই সকলোবিলাক ছাবমিট কৰি দিব, তাৰ পাছত আপোনাৰ মোবাইলটো যোনে চুৰি কৰি নিছে, ক'লৈ চুৰি কৰি নিছে, বৰ্তমান ক'ত আছে, আৰু সেই নম্বৰটোত বৰ্তমান কি চিম কাৰ্ড ব্যৱহাৰ কৰি আছে, সকলোবিলাক ডিটেইলছ অট'মেটিকলি কেন্দ্ৰ চৰকাৰৰ হাতত আহি যাব। আৰু কেন্দ্ৰ চৰকাৰে আপুনি যি থানাত কমপ্লেইন কৰিছিলে সেই থানালৈ ৰেফাৰ কৰিব, আৰু তাৰ পাছত আপুনি মোবাইলটো খুব সহজতে খুব কম সময়ৰ ভিতৰতে লাভ কৰিব। আজিকালি হয়তো আপোনালোকে শুনে যে মোবাইলটো হেৰাইছিলে, থানাত গৈ কমপ্লেইন কৰিলে তুৰন্তে মোবাইলটি পাই যায় দুই এদিনৰ ভিতৰত, তো কেনেকৈ সম্ভৱ এইটো, গতিকে এই প্ৰচেষ্টাটোৰ জৰিয়তেই সম্ভৱ। গতিকে আপোনালোকে কিন্তু এই মই যিকেইটা নেকি কাম ক'লোঁ আপোনালোকৰ EMI নম্বৰটো লিখি ৰাখিবলৈ, সেইটো আপোনালোকক লাগিব, যদি নাথাকে তেন্তে আকৌ আপোনালোকে হেৰাই যোৱা মোবাইল বিচাৰি উলিয়াব নোৱাৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ যিহেতু মোবাইল আছেই, গতিকে এই কামটি কৰি ৰাখক। ইন ফিউচাৰ যদি মোবাইল কেতিয়াবা হেৰাই যায় আপোনালোকে
আপোনালোকৰ মোবাইলটো খুব সহজতে বিচাৰি উলিয়াব পাৰিব। তো আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা ইনফৰ্মেশ্যন ইমানে আছিলে, মই হঠাতে গম পালোঁ এই খবৰটোৰ বিষয়ে, তো সেইকাৰণে আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।